হেল্ল' এভৰিৱান, মই কুহিপ্ৰিয়া পুনৰ নতুন এটা ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আজিৰ ৰেচিপিটোত আছে মাছ আৰু বিলাহী। মইনো মাছ আৰু বিলাহী কেনেকৈ বনাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। ব'লকচোন চাওঁ। আজি মাছৰ লগত বিলাহী বনাম, যিহেতু এয়া বিলাহী 3টা কাটি লৈছোঁ, পিঁয়াজ 2টা কাটি লৈছোঁ। আপোনালোকে যিমানটো জলকীয়া খাব পাৰে সিমান দিব। মই ইয়াত 5টা জলকীয়া দিছোঁ, আদা নহৰু পেষ্ট অলপ দিছোঁ। এতিয়া মাছ ফ্ৰাই কৰি আছোঁ। তেলত এতিয়া গোটা জিৰা, মেথি গুটি কেইটামান দি দিছোঁ। যিহেতু মাছৰ তেল আছিলে মাছ ফ্ৰাই কৰা, সেই তেলেৰে এতিয়া চব্জিটো বনাইছোঁ। এতিয়া ইয়াত আদা নহৰু পেষ্টটো দি দিম। এতিয়া হালধি দি দিম। যিহেতু মাছৰ লগত মই একো মছলা নিদিওঁ, সেইবাবে অলপ গুড়ি জিৰা দি দিছোঁ আৰু ইয়াত একো মছলা নিদিওঁ, এনে অলপহে দিম। তেলত দি থোৱা আছে গোটা জিৰা। বিলাহীখিনি দিয়া দেখাব নোৱাৰিলোঁ, এয়া বিলাহী দিলোঁ। তাৰপাছত বিলাহীখিনি গ্ৰেভি হোৱালৈকে ভাজি থাকিম। বিলাহীখিনি অলপ অলপকৈ সিজিছে আৰু ভালকৈ সিজিবলৈ দিম। কালাৰৰ কাৰণে অলপ ৰেড চিলি দি দিছোঁ। বাকী একো মই মছলা ব্যৱহাৰ কৰা নাই। A few moments later. বিলাহীখিনি ভালকৈ গ্ৰেভি হৈ গৈছে। এতিয়া আমি ইয়াত পানী দিম। পানী দি ভালকৈ মিলাই লওঁ। যিহেতু ভালকৈ উতলি গৈছে, এতিয়া ইয়াত মাছ দিম। মাছ দিয়াৰ পাছত আকৌ ঢাকনখন বন্ধ কৰি দিম। এতিয়া ঢাকনখন আঁতৰাই চাম আৰু অলপ পানীটো কমিবলৈ দিম, তাৰ পাছত বন্ধ কৰি দিম। এতিয়া আমি বন্ধ কৰি দিম। চব্জি হৈ গৈছে। এয়াই আছিল আজিৰ ৰেচিপি। যদি ৰেচিপিটো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আজিলৈ বাই বাই।